ভাৰতীয় শহীদ জোৱানলৈ নেমচুৰ শ্ৰদ্ধাঞ্জলি। চীনা সেনাৰ আক্ৰমণত শহীদ হোৱা ভাৰতীয় জোৱানসকললৈ শ্ৰদ্ধাঞ্জলি। মঙলবাৰে উত্তৰ পূৰ্বাঞ্চল সংখ্যালঘু ছাত্ৰ সন্থাৰ ধূলা আঞ্চলিক সমিতিৰ উদ্যোগী আৰু দৰং জিলা সমিতিৰ সহযোগত জিলাখনৰ ধূলাচকত অনুষ্ঠিত কৰে শ্ৰদ্ধাঞ্জলি অনুষ্ঠান। ভাৰত চীন যুদ্ধত চীনা সেনাৰ আক্ৰমণত প্ৰাণ আহুতি দি শ্বহীদ হোৱা বীৰ সেনা জোৱানসকলৰ আত্মাৰ সদগতি কামনা কৰাৰ লগতে নিহত হোৱা বীৰ সেনা জোৱানসকলৰ পৰিয়ালবৰ্গলৈ নেমচুৱে সমবেদনা জ্ঞাপন কৰে। আমি সকলোৱে জানো ভাৰত চীনৰ যিমান ধৰণৰ যি চীনা চীনা সৈন্যই ভাৰতীয় সৈন্যই যি বৰ্বৰতাৰে আক্ৰমণ কৰিলে আৰু সেই বৰ্বৰতাত আমাৰ যিজন শ্বহীদ সৈন্যই শ্বহীদ নিজৰ প্ৰাণ আহুতি দিলে আৰু এই তেওঁলোকৰ যি আত্মবলিদান বিশ্বৰ অচলে নাযায় তেখেতকে আমি তেখেতক দিয়ক তেখেতসকলক আমি অন্তৰত প্ৰতীত কৰি ৰাখিম। তেখেতসকলৰ যি স্মৰণীয় যি বলিদান ভাৰত মাতৃৰ প্ৰতিটো সন্তানৰ প্ৰতিটো ব্যক্তিৰ তেজে তেজে ৰন্ধে ৰন্ধে গোহাইকৈ সোমাই থাকিব আৰু তেওঁলোকৰ যি বলিদান সেই বলিদান আমি চিৰদিনৰ কাৰণে আমাৰ অন্তৰ সজীৱ কৰি ৰাখিম। যি কি নহওক যি ভাৰত আৰু চীনৰ মাজত যি আন্দোলন যি যুদ্ধ হৈ গ'ল যি মানে অসাংসিতভাৱে তেওঁলোকে সমালোচনামূলকভাৱে ভাৰতীয় সৈন্যক শ্বহীদ কৰিলে আমি একমুখে আমি সদৌ অসম উত্তৰ পূৰ্বাঞ্চল সংখ্যালঘু ছাত্ৰ সন্থাৰ তৰফৰ পৰা আমি একমুখে শিক্ষা দিছোঁ আৰু আপোনালোকক ধন্যবাদ জনাইছোঁ। আপোনালোকে এই বীৰ পুত্ৰসকলৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান আহি ইয়াত উপৱিষ্ট হৈছেহি। তাৰ বাবে আমি উত্তৰ পূৰ্বাঞ্চল সংখ্যালঘু ছাত্ৰ তৰফৰ পৰা আপোনালোকক ধন্যবাদ জনাইছোঁ। বন্দে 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 ইণ্ডিয়ান আৰ্মী জিন্দাবাদ ইণ্ডিয়ান আৰ্মী জিন্দাবাদ ইণ্ডিয়ান আৰ্মী জিন্দাবাদ ইণ্ডিয়ান আৰ্মী জিন্দাবাদ ধন্যবাদ। লগতে সংগঠনৰ নেতা কৰ্মী উপস্থিত থাকে। ফাৰুক আব্দুল্লাহ, মঙলদৈ।